हेलो फ्रेंड्स আজি মই একেবাৰে সহজ পদ্ধতিৰে ক্ষীৰ বনাব লৈছো তাৰ বাবে মই কি ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰিছো এই আপোনালোকক দেখাব লৈছো মই এয়া এটা বাটিত এবাটি এয়া জহা চাউল লৈছো এবাটি ৰুকা নাৰিকল অকণমান এয়া ডাঠ নাৰিকল এয়া কেটামান বাদাম লৈছো আৰু এবাটি এয়া লৈছো লেক্টোজেন পাউডাৰ মই লেক্টোজেনে দি আজি কিদৰে ক্ষীৰ বনাব পাৰি তাকে দেখাব লৈছো আহকচোন পলম নকৰি ভিডিওটো আৰম্ভ কৰো এই মোৰ ক্ষীৰখিনি ৰেডি হৈ গল চাওকচোন দেখাত কি সুন্দৰ হৈছে খাবলৈ খুবেই মজা হৈছে আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন প্ৰথমে মই এয়া গেছৰ ওপৰত এটা কুকাৰ পাতি দিছো আৰু তাত মই এটা গিলাসেৰে এগিলাস পানী দি দিছো আৰু অকণমান নিমখ দি দিছো আৰু এবাটি চাউল এই পানীখিনিত মই দি দিছো তিনিখিলা এই তেজপাত দিছো ক্ষীৰত তেজপাত নিদিলে আমাৰ এক টেষ্ট নাহে তেজপাত দিলে তেজপাতৰ গোন্ধটোহে আমাৰ বহুত ভাল লাগে হেহে মই তিনিখিলা তেজপাত দিছো আৰু এতিয়া গেছৰ ফ্লেমটো অন কৰি মই প্ৰেছাৰৰ ঢাকনখন লগাই দিম এই এতিয়া মই প্ৰেছাৰৰ ঢাকনখন লগাই তিনিটা হুইসেল বা চাৰিটা হুইসেল অহালৈকে দি দিছো পাঁচটা হুইসেল আহি গল এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছো আৰু এতিয়া মই লেক্টোজেনখিনি মিলাই লম কুহুমীয়া পানী দি মিলাই লৈছো মই কুহুমীয়া পানী দি ভালদৰে মিহলাই লম পাঁচটা হুইসেল অহাৰ পাছত মই ঢাকনখন হলকাই চাউলখিনি অলপ লৰাই ললো তাৰ পাছত মই গাখীৰ লেক্টোজেন গাখীৰখিনি দি দিছো এতিয়া এখিনি মই অলপ ভালদৰে লৰাই দিম ভালদৰে লৰাই লোৱাৰ পাছত মই বাদামখিনি দি দিছো ডাব নাৰিকলখিনি দি দিছো আৰু ৰুকা নাৰিকলখিনিও মই দি দিছো এতিয়া এইখিনি পুনৰ ভালদৰে লৰাই থাকিম গাখীৰ দিয়াৰ পাছত আমি একেৰাহে এইখিনি লৰাই থাকিব লাগিব নহলে এইখিনি তলত লাগি যাব হেহে মই লৰাই আছো মোৰ ক্ষীৰখিনি প্ৰায় হবৰ হ'ল এতিয়া মই চেনিখিনি শেষত দি দিছো আৰু ভালদৰে লৰাই মই এইখিনি নমাই দিম মোৰ ক্ষীৰখিনি ৰেডি হৈ গল চাওকচোন দেখাত কি সুন্দৰ হৈছে খাবলৈ খুবেই মজা হৈছে আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন